অন্ধ্ৰ প্ৰদেশত লোমহৰ্ষক ঘটনা, মণ্ডপৰ পৰা কইনাক অপহৰণ, চকুত জলকীয়া গুড়ি ছটিয়াই বলিশাললৈ নিয়া ছাগলীৰ দৰে কইনাক চোঁচৰাই নিছে এদল লোকে, চাৰিবেৰত খুন্দা খাই চৌদিশে বিয়পি গৈছে কইনাৰ আৰ্তনাদ, সকলো বাধা উফৰাই কান্দি কান্দি বাউলি হোৱা কইনাক টানি টানি কোঠাৰ বাহিৰলৈ নিয়াৰ চেষ্টা দুৰ্বৃত্ত। মোবাইল কেমেৰাত বন্দী হৈছে এই অপহৰণ কাণ্ড, চিনেমাৰ চিত্ৰনাট্যকাৰেও কল্পনা কৰিব নোৱাৰা কাণ্ড। বিয়া মণ্ডপৰ পৰা নায়কৰ প্ৰেয়সীক খলনায়কে অপহৰণৰ চেষ্টা কৰাতকৈও ভয়ংকৰ। মণ্ডপত বহি থকা কইনাৰ চকুত জলকীয়াৰ গুড়ি ছটিয়াই টানি আজৰি অপহৰণৰ চেষ্টা দুৰ্বৃত্ত, কইনা পক্ষৰ সকলো বাধা উফৰাই কইনাক চোঁচৰাই বিবাহ বাহৰৰ বাহিৰলৈ লৈ গৈছে দুৰ্বৃত্তৰ দলে। অন্ধ্ৰপ্ৰদেশৰ ৰাজামুণ্ড্ৰাইত সংঘটিত হৈছে এই বিভৎস ঘটনাটো। কইনাক উদ্ধাৰ কৰি অপহৰণকাৰীক কৰায়ত্ত কৰিবলৈ অভিযান চলাইছে আৰক্ষী। নিউজ ডেস্ক, News18, অসম নৰ্থইষ্ট। অন্ধ্ৰপ্ৰদেশত লোমহৰ্ষক ঘটনা, মণ্ডপৰ পৰা কইনাক অপহৰণ, চকুত জলকীয়া গুড়ি ছটিয়াই বলিশাললৈ নিয়া ছাগলীৰ দৰে কইনাক চোঁচৰাই নিছে এদল লোকে, চাৰিবেৰত খুন্দা খাই চৌদিশে বিয়পি গৈছে কইনাৰ আৰ্তনাদ, সকলো বাধা উফৰাই কান্দি কান্দি বাউলি হোৱা কইনাক টানি টানি কোঠাৰ বাহিৰলৈ নিয়াৰ চেষ্টা দুৰ্বৃত্ত। মোবাইল কেমেৰাত বন্দী হৈছে এই অপহৰণ কাণ্ড, চিনেমাৰ চিত্ৰনাট্যকাৰেও কল্পনা কৰিব নোৱাৰা কাণ্ড। বিয়া মণ্ডপৰ পৰা নায়কৰ প্ৰেয়সীক খলনায়কে অপহৰণৰ চেষ্টা কৰাতকৈও ভয়ংকৰ। মণ্ডপত বহি থকা কইনাৰ চকুত জলকীয়াৰ গুড়ি ছটিয়াই টানি আজৰি অপহৰণৰ চেষ্টা দুৰ্বৃত্ত, কইনা পক্ষৰ সকলো বাধা উফৰাই কইনাক চোঁচৰাই বিবাহ বাহৰৰ বাহিৰলৈ লৈ গৈছে দুৰ্বৃত্তৰ দলে। অন্ধ্ৰপ্ৰদেশৰ ৰাজামুণ্ড্ৰাইত সংঘটিত হৈছে এই বিভৎস ঘটনাটো। কইনাক উদ্ধাৰ কৰি অপহৰণকাৰীক কৰায়ত্ত কৰিবলৈ অভিযান চলাইছে আৰক্ষী।